এতিয়া আমি নেক্সটটো চাওঁ কোৱেশ্চন নম্বৰ 6 চিত্ৰ 6.44 ত ত্ৰিভুজ PQR QR বাহু S বিন্দুলৈ বনাই দিয়া হ'ল আৰু যদি PQR আৰু PRS সমদ্বিখণ্ডক দুডাল T বিন্দুত মিলিত হয় তেনেহলে প্ৰমাণ কৰা যে QTR সমান হাফ অফ QPR ওকে তেৰে সলিউশনটো চাব গতিকে এটা চাব আমি কেনেকৈ এইটো বস্তু প্ৰমাণ কৰিম ঠিক আছে এতিয়া এইটো PQR এইটো ত্ৰিভুজ আছে এইটো P ওকে এইটো Q এইটো R আৰু এইটো আছে আপোনাৰ T নহয় T এইটো হল P গতিকে PQR এইটো এটা ত্ৰিভুজ হল আকৌ আপোনাৰ আৰু এটা ত্ৰিভুজ আছে আপোনাৰ QTR হয়নে আৰু ইফালে চাই আছে নে আপোনাৰ এটা বস্তু কৈছে যে সমদ্বিখণ্ডিত কৰিছে কোণ PQR এইটো কোণ ঠিক আছে আৰু এইটো কোণ PRS এই দুটা কোণক কি আৰু এই বস্তুটো কি কৰি আছে দুডাল T বিন্দুটো মিলিত হৈ আছে আৰু লগতে কি কৰিছে সমদ্বিখণ্ডিত কৰিছে তাৰ মানে কি আপোনাৰ সমান হিচাপে খণ্ডন কৰিছে ঠিক আছে গতিকে এইটো আপুনি চাব মই কেনেকৈ সলভ কৰিম ওকে এতিয়া PQR ত্ৰিভুজ PQR ক্ষেত্ৰত চাব ত্ৰিভুজ PQR ৰ ক্ষেত্ৰত PQR এইটো ত্ৰিভুজৰ কথা কৈছো মই এইটো ত্ৰিভুজ ওকে এইটো ত্ৰিভুজৰ আপোনাৰ কি কথা কৈছে চাওকচোন এতে PRS এইটো যে কোণ আছে PRS এইটো কোণটো আপোনাৰ কি হৈ যাব বহিকোণ হৈ যাব আৰু এই বহিকোণৰ দুটা অন্তঃকোণ এই দুটা হ'ব এইটো অন্তঃকোণ হ'ব আৰু এইটো এটা অন্তঃকোণ হ'ব ঠিক আছে গতিকে PQR ত্ৰিভুজৰ ক্ষেত্ৰত আপোনাৰ কোণ PRS হ'ল বহিকোণ ঠিক আছে আৰু কোণ QPR আৰু কোণ PQR টো হ'ল দুটা দূৰৱৰ্তী অন্তঃকোণ ঠিক আছে দূৰৱৰ্তী অন্তঃকোণ ওকে গতিকে কোণ QPR আৰু PQR হ'ল ইয়াৰ দুটা দূৰৱৰ্তী অন্তঃকোণ ওকে এটা ইয়াৰ বুলি লগাই দিব এটা হা এতেকে আমাৰ এটা নিয়ম আছে নে নাই আমি জানো যে আমি কি জানো যে এটা ত্ৰিভুজৰ বহিকোণৰ মাপ ঠিক আছে ইয়াৰ দূৰৱৰ্তী অন্তঃকোণৰ মাপৰ সমষ্টিৰ সমান ঠিক আছে সমষ্টিৰ সমান ঠিক আছে এইটো হয় আমি জানো গতিকে মই কি লিখিব পাৰো এই পইণ্টটো চাব ইয়াতে কোণ PRS সমান কোণ PRS সমান এইটো বস্তু মই নেক্সট পেজত লম ঠিক আছে কোণ PRS সমান কি হ'ব এইটো বহিকোণ হৈ আছে গতিকে অন্তঃকোণ দুটা কি হ'ব আপোনাৰ কোণ QPR নহয় QPR plus PQR ওকে কোণ QPR plus কোণ PQR ঠিক আছে এতিকে চাব ইয়াৰে পৰা মই QPR ঠিক আছে কোণ QPR সমান কোণ PRS এই বস্তুটো ইফালে আহিলে এইটো বস্তু ইফালে আহিলে আপোনাৰ কি হ'ব মাইনাস হৈ যাব মাইনাস কোণ PQR ঠিক আছে মাইনাস কোণ PQR ওকে কোণ QPR সমান কি হ'ব কোণ PRS মাইনাস কোণ PQR এতিয়া চাও এইটো মই 1 বুলি দিলো ঠিক আছে আকৌ ত্ৰিভুজ আপোনাৰ QTR ঠিক আছে QTR ৰ ক্ষেত্ৰত চাও এতিয়া ত্ৰিভুজ QTR ৰ ক্ষেত্ৰত একে নিয়ম আপোনাৰ চাব ইয়াৰে ক্ষেত্ৰত আপোনাৰ এটা চাব আপোনাৰ এইটো ত্ৰিভুজৰ ক্ষেত্ৰত এইটো কোণ কি হৈ যাব বহিকোণ হ'ব ঠিক আছে এইটো কোণ কি হ'ব বহিকোণ হ'ব আৰু এই দুটা কোণ কি হ'ব ইয়াৰে দূৰৱৰ্তী অন্তঃকোণ এই দুটা ঠিক আছে এই দুটা কি হ'ব দূৰৱৰ্তী অন্তঃকোণ গতিকে কোণ TRS সমান ঠিক আছে কোণ TRS সমান কি হ'ব কোণ QTR plus TQR ওকে QTR plus কোণ TQR ঠিক আছে ইয়াৰে পৰা মই হেনেকে সেম আপোনাৰ QTR টো বাহিৰত ৰাখি লম ওকে QTR সমান কি হ'ব TRS minus TQR ঠিক আছে এটো মই দিলু 2 নম্বৰ ওকে এটো মই দিলু 2 নম্বৰ ওকে 1 আৰু 2 মই দুটা হল নহয় এতিয়া চাব যেহেতু QT আৰু RTA ঠিক আছে চিত্ৰ চাব এতে যে QT ৰেখাডাল আছে আৰু RT ৰেখাডালে হিয়তে কি কৰি আছে সমদ্বিখণ্ডিত কৰি আছে নে গতিকে চাব মই কেনেকৈ লিখিম যেহেতু QT আৰু RTA QT আৰু RTA ঠিক আছে QT আৰু RTA কোণ PQR আৰু কোণ PQR আৰু কোণ PRS ঠিক আছে PRS নহয় দুটা কোণ আছে তো এটা আছে আপোনাৰ
এইটো কোণ PQR ঠিক আছে আৰু এটা কোণ আছে এইটো ইট ইজ PRS এই দুটা কি কৰিছে এইটো ৰেখা দুটা ৰেখাই আপোনাৰ সমান হিচাপে খণ্ডিত কৰিছে ঠিক আছে কোণ PQ আৰু কোণ PRS ক সমদ্বি খণ্ডিত কৰিছে ঠিক আছে সমদ্বি খণ্ডিত কৰিছে গতিকে আপুনি লিখিব পাৰেনে যে কোণ PRS সমান চাব কোণ PRS মানে এইটো কোণ ঠিক আছে কোণ PRS সমান কি হ'ব PRS ৰ দ্বিগুণ হ'ব নে নহ'ব হ'ব না গতিকে কোণ PRS ঠিক আছে PRS টো যে আছে PRS এইটো আপোনাৰ কি হ'ব দুগুণ হ'ব কাৰ দুগুণ হ'ব TRS ৰ এই TRS এইটো কোণৰ ঠিক আছে এইটো কোণ কি হ'ব ইয়াৰে দুগুণ হ'ব ঠিক আছে কোণ TRS ঠিক আছে ওকে PRS টো কি হ'ব দুগুণ হ'ব কোণ TRS ৰ ওকে আৰু কোণ PQR টো চাব কাৰ দুগুণ হ'ব PQR টো যে আছে এইটো আপোনাৰ দুগুণ হ'ব TQR ৰ নহয় PQR মানে এই গোটেই কোণ ডাঙৰ কোণ PQR টো কিহৰ দুগুণ হ'ব TQR ৰ ঠিক আছে দুগুণ হ'ব কাৰ কোণ TQR ৰ ওকে যে ইয়াৰে পৰা চাব TRS সমান কি হ'ব ইয়াৰে পৰা চাব TRS টো কি হ'ব আপোনাৰ সমান হাফ অফ কোণ PRS হ'বনে আৰু ইয়াৰে পৰা কি হ'ব আপোনাৰ কোণ TQR সমান হাফ অফ কোণ PQR ঠিক আছে ইয়াৰে পৰা আপোনাৰ TRS সমান কি হ'ব হাফ অফ PRS আৰু ইয়াৰে পৰা হ'ব TQR সমান হাফ অফ PQR ওকে এতিয়া আমাৰ ইকুৱেশ্যন নম্বৰ 2 যে আছে নহয় 2 টো চাব এইটো ইকুৱেশ্যন যে TQR সমান কোণ TRS মাইনাছ TQR ইয়াতে মই মানকেইটা বহাই দিম ঠিক আছে গতিকে কোণ ইকুৱেশ্যন 2 ইমপ্লাইজ কি আছে আমাৰ ইকুৱেশ্যন নম্বৰ 2 যে QTR ইজ ইকুৱেল টু কি আছে QTR ইজ ইকুৱেল টু TRS প্লাছ কোণ TRS minus TQR okay minus TQR নহয় তো QTR is equal to TRS minus TQR এতিয়া TRS মানে কি আছিল চাওচোন অলপ TRS মানে লিখিছিল half of PRS okay half of PRS minus TQR মানে কি আছিল half of PQR okay minus half of PQR তাৰ মানে মই half যদি কমন লওঁ নহয় তেনেহলে কিমান হ'ব কোণ PRS minus কোণ PQR ওকে এইখিনিলৈকে বুজি পাইছে আপোনালোকে ঠিকে আছে না এতিয়া চাব আমাৰ ইকুৱেশ্যন 1 টো চাওকচোন PRS minus PQR মানে কি আছিল QPR কোণ QPR গতিকে ইয়াৰে জাগাত মই কি লিখিব পাৰোঁ হাফ অফ কোণ এই ব্ৰেকেটৰ যে আছে ইয়াতে এইটো আমাৰ ইকুৱেশ্যন নম্বৰ 1 এইখিনি সমান আমাৰ কি আছে PRS ঠিক আছে সৰি ইয়াৰে সমান কি আছে আমাৰ QPR ওকে QPR কোণ QPR এইটো আপোনাৰ 1 পৰা পাইছো আমি ঠিক আছে 1 পৰা আমি পাওঁ ঠিক আছে গতিকে মই ক'ব পাৰো যে কোণ QTR সমান হাফ অফ কোণ QPR এইটো আমাৰ প্ৰুফ কৰা হ'ল ঠিক আছে গতিকে লাষ্টত লিখিব পাৰে যে প্ৰমাণিত কৰা হ'ল নহয় প্ৰমাণিত কৰা হ'ল নিলিখিলেও কথা নাই লিখিলেও কথা নাই ঠিক আছে এতিকে মই বস্তুটো প্ৰুফ কৰি দেখাই দিলোঁ বুজি পাইছেনে এইটো অলপ দীঘা হৈছে নো ডাউট বাট যদি বস্তুটো বুজি পায় তেনে আৰামছে কৰিব পাৰিব দুইফালে কি কৰিব এইটো মান ওলাই ল'ব ঠিক আছে অন্তঃকোণৰ সমষ্টি যে হয় বহিঃকোণৰ সমষ্টি যে দুটা অন্তঃকোণ হয় দূৰৱৰ্তী এইটো ৰুল ফলো কৰি পেলাই এই দুটা ত্ৰিভুজৰ কাৰণে ওলাই ল'ব মানটো ওকে তাৰে পিছত আপোনাৰ কি বুলি কয় এইটো তাৰে আধা হ'ব আকৌ এইটো ইয়াৰে আধা হ'ব এইটো ওলাব ঠিক আছে এনেকৈ তাৰপিছত দুটা আপুনি মানকেইটা ওলাই ল'ব সমান হিচাপে আধা কৰি দেখুৱাই দিব তাৰপিছত 2 নম্বৰ ইকুৱেশ্যনত বস্তু কি কৰিব বহাই দিব এই 2 নম্বৰ ইকুৱেশ্যনটো যে আছে নহয় ইয়াতে মানটো বহাই দিব নহয় ইয়াৰে পিছত এইটো বস্তু যেতিয়া পিছত এইটো পাব আধা কমন লৈ পেলাই তেতিয়া এইটো বস্তু জেগাত কি বহাব QPR নহয় সেনেকৈ আপোনাৰ প্ৰুফ হৈ যাব একেবাৰে সহজ বেছি টান নহয় ঠিক আছে বেছি টান নহয় গতিকে যদি ভিডিঅ'টো ভাল পাইছে নহয় লাইক বাটন প্ৰেছ কৰিব ওকে কাৰণ মই বহুত কষ্টকৈ বুজাই আছোঁ আপোনালোকক কষ্ট মানে কি বহুত ব্ৰিফলি ধুনীয়াকৈ এক্সপাণ্ড কৰি বস্তুটো বুজাই আছোঁ হা গতিকে লাইকটো বনতা হে ঠিক আছে আৰু সাবস্ক্ৰাইব কৰিব যদি এতিয়ালৈকে কৰা নাই ঠিক আছে মোৰ এক্সাম জ্যোতি চেনেল যিমান পাৰে শ্বেয়াৰ কৰিব ভিডিঅ'জ কেইটা মোৰ ফেচবুকত যিমান সোশ্যাল মিডিয়া আছে আপোনালোকৰ ওকে ইনষ্টাগ্ৰামত য'ত এণ্ড থ্যাংকস ফৰ ৱাচিং